সিয়াহিরে লিখনি হ্যাঁ পাহর নানা রঙি জীবনী খাথরর খবদরে বুজনি ব্যাকুলতা জীবনের গাথনি সময় ঠিকনা হেরালে উন্মাদনা পদে খেদি ফুরে সপুনর বাতেরে উরামারে আধরুয়া ক্ষণ বারে বারে আশারে ডিঙরালো লহিয়ালে বেলি পদুলিতে হল ফুত গধূলি বাগরি বাগরি সময় হল ফুত গধূলি তল সদা শেৱালি মন তুলসীৰ ফুত গধূলি। আজি ইশ্বুৱে কোনোবাজন মানুহক লগ কৰাৰ কথা মোৰ পৰা 5,000 টকাও লৈ গৈছে। কি 5,000 টকা কাৰোবাক দিবলৈ লৈ গৈছে? মাত্ৰ কথাবোৰ মনত ৰাখিবা, পাছত যাতে মই কথা শুনিবলগীয়া নহয়। প্ৰিয়াংশু চলিহা, তুমি তোমাৰ মাৰ যিমানেই প্ৰিয় নোহোৱা কিয়, মই তোমাক মোৰ পৰা ইমান সহজে আঁতৰি যাবলৈ নিদিওঁ। তুমিতো তাক ভালদৰে সুধিব পাৰা ন, মোক হ'লে ক'ত গৈছোঁ, কাৰ লগত কি পাতিছোঁ, তোমাক চব লাগে। কিন্তু দাদাৰ ক্ষেত্ৰত কমপ্লেইন বা ডিমাণ্ড একোৱেই নাই। এটা কথা মনত ৰাখিবা, ঘৰখনত যদি সকলোৱে ধুনীয়াকৈ থাকিব লাগে তেন্তে ঘৰখনৰ মানুহে ইজনে আনজনৰ কথাবোৰ জনাটো খুবেই প্ৰয়োজন। তাৰমানে মোৰ কথাখিনি সি বেলেগ ধৰণেহে ল'লে। তুমি তেনেকৈ কিয় ভাবিছা? যেতিয়া মই কোৱা কথাবোৰে আন কাৰোবাৰ মনত দুখ দিয়ে তেতিয়া মোৰ নিজৰে কিবা এটা ভাল নালাগে, আৰু মই একো বেয়া চিন্তা কৰি আজিলৈকে একো এটা কৈ পোৱা নাই। তাতে তোমালোক দুটা মোৰ কাৰণে কি, সেয়া হয়তো মই নক'লেও হ'ব। দাদায়ো হয়তো কথাটো বুজিছে। সি কিবা কৈছে নেকি কালিৰ কথাটোক লৈ? মোক একো কোৱা নাই, মইহে তেনেকৈ ভাবিলোঁ। তুমি তাক মিছাতে বেয়া পাই নাথাকিবা, বুজিলা? নাপাওঁ দিয়া, আৰু এনেও মই বেয়া পালোঁ বুলিয়েই তোমালোকেতো তোমালোকৰ মনে বিচৰাটো নকৰাকৈ নথকা। মানে তুমি বাৰু মোক কথা শুনালা নেকি? নাই নাই, মই ক'ত কথা শুনাম, আৰু এতিয়াতো মইহে তোমালোকৰ কথা শুনি থাকিব লাগিব। মোৰতো তোমালোকক কথা শুনাব পৰাকৈ ইমান নলেজো নাই। বাৰু তুমি কিবা খালা? নাই খোৱা, তুমিও খাবা নহয়। ব'লা মই কিবা বনাওঁ। ব'লা। কালিৰ বাবে একদম চৰি হা বুলি। একচুৱেলি মাৰ লগত কথা পাতি থাকোঁতে তোমাৰ ফোনটো ৰিচিভ কৰিবলৈ নহ'ল। বাহ, ইমান ভয়! ভয়ৰ কথা নহয় দিয়াচোন, তথাপিও হ'ব দিয়া, বুজিছোঁ। কি বুজাৰ কথা কৈছা তুমি? তুমি যে সঁচাকে মামাৰ চাইল্ড সেইটো তুমি প্ৰুভ কৰি দিলা। প্লিজ ইনচাল্ট নিদিবা আৰু। মই তোমাক ইনচাল্ট কৰিবলৈ, তুমিতো মোৰ শত্ৰু নহয়। তুমি তোমাৰ মতেই থাকা, মই জাষ্ট খবৰ এটা ল'বলৈহে ফোন কৰিছোঁ। বাই। বলি শুনাচোন। হেল্ল' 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 এতিয়া পিছে কি কৰিম বুলি ভাবিছ? বিদ্যুতে কোৱা কথাবোৰ মিছা নহয়। চা বিকাশ, মই বিশেষ তেনেকুৱা একো সলনি হ'ব নোৱাৰোঁ। কিয় নোৱাৰ? তই সলনি হ'ব পাৰিবই লাগিব। আৰু তই কি সদায় সদায় এনেকৈ থাকিম বুলি ভাবিছ নেকি? যেতিয়া যি মন নিজৰ মতে কৰি থাকিবি। মই যি দেখিছোঁ তহঁত দুয়োটাই মিলি মোৰ মূৰটো কামুৰি কামুৰি পাগল কৰি দিবি। মোৰ মতে চলিলে তোৰ পাগলামিবোৰ নাইকিয়াহে হ'ব, আৰু মিছাতে তই মোক এই বিদ্যুতৰ লগত তুলনা কৰি নাথাকিবি। তোৰ মতে কি কৰিব লাগে কচোন? চা, তোৰ এই ল'ৰা ধেমালি কৰাৰ বয়স নাই। তই দুদিনমান পিছত বিয়া পাতিব লাগিব, আৰু
ফেমিলি আৰু ৰেছপনচিবিলিটিজ ল'ব লাগিব, আৰু এই ৰেছপনচিবিলিটিজ ল'ব লাগিলে তোৰ হাতত 10 লাখমান টকা লাগিব, আৰু তোৰ এই পুৰণি গ'লে ঘৰটোত ৰাখিবি জানো? মই পলিক এনেও পুৰণা ঘৰলৈ লৈ নাযাওঁ। তেনেহ'লে ক'ত ৰাখিবি? তোৰ আকৌ বেলেগ থকা ঠাই আছে জানো? সময় থাকোঁতে ক'ত কি কৰ কথাবোৰ চিন্তা কৰি ল, আৰু পিছত যদি তহঁত দুয়োটাৰ মাজত কাজিয়া হয় পিছত কিন্তু আমি বচাবলৈ নাই দেই। আমাৰ দুয়োটাৰে কাজিয়া কিয় লাগিব? আমি ইজনে সিজনক বহুত বেছি ভাল পাওঁ, আৰু এই ভালপোৱাবোৰে আমাৰ সম্পৰ্কটো মজবুত কৰি ৰাখিব, বুজিলি? ভালপোৱাবোৰ ঠিকেই থাকে, কিন্তু বিশ্বাসবোৰ নাইকিয়া হ'লেহে বেয়া লাগে মনটো। এই বেলেগে প্ৰেমৰ কথালৈ ভাষণ দিয়া বহুত আছে, কিন্তু নিজে প্ৰেম কৰাৰ পাছত কি কি সলনি হয় তেতিয়াহে বুজি পায়। আৰু তইতো এনেও ভাল চাল পাই পোৱাই নাই, এনেই লেকচাৰবোৰ দি মোৰ মূৰটো গৰম কৰি নাথাকিবি। যি কাম আছে যা কৰগৈ। ইয়াৰ যে খংটো নহয়। তুমি ইয়াত যে? তুমিও ইয়াত যে? মোৰ বিশেষ কিবা কাম এটা আছিল সেইবাবে। ভালে হ'ল, তোমাক দেখাৰ সৌভাগ্য হ'ল। বাহ, হয় নেকি? অঁ, মোক লগ কৰিবলৈ আহোঁতে চাগে তুমি লুকাই চুৰ কৰি আহিব লগা হ'ল। মই চুৰ নহয় পুলি, যে এনেকৈ তোমাক লগ কৰিবলৈ লুকাই চুৰকে আহিম। আৰু কিবা ক'বা? মোৰ বিশেষ কথা একো নাই, মই আহোঁ। পুলি, পুলি শুনাচোন, পুলি চাওঁ হাতখন এৰা এৰিলানে? তাৰমানে তুমিও ভয় খোৱা? ভয়ৰ কথা নহয় পুলি। তেন্তে এজ এ ফেন মই তোমাক ৰেচপেক্ট কৰোঁ। এজনী ছোৱালীক এনেকৈ পাব্লিকৰ মাজত ফ'ৰ্চ কৰাটো মোৰ ভুল আছিল। আই এম ছৰী পুলি, মোৰ ভুল হৈ গ'ল। মই নাজানো এগৰাকী নেৰে কথাবোৰ কেনেকৈ একচেপ্ট কৰে, বাট সন্মান কৰাটো মোৰ ডিউটি, আৰু মই মোৰ ডিউটি কেতিয়াও পাহৰি যাব নোৱাৰোঁ বুলি। বোলা নহ'লে সেইফালে যাওঁ, একাপ কফি খাই লওঁ। নাই, মই আহোঁ দিয়া। কিয়? এনেই বেয়া পালা মোক? নাই পোৱা, মই আহিছোঁ, বাই। পুলি, তুমি যাব নালাগে দিয়া, মই বেছি দেৰি নকৰোঁ নহয়, যাম আৰু আহিম। কিন্তু তোমাৰ কি মই হেৰাই থাকিম বুলি চিন্তা হৈছে? এটা কথা কি জানা, তোমাতকৈ এতিয়া মই অলপ হ'লেও বেছিকৈ ঠাইবোৰ চিনি পোৱা হৈছোঁ। বাহিৰলৈ গৈ তুমিহে হেৰাই থাকিবা, পাছত আমি বিচাৰি ফুৰিব লাগিব। ময়ো তোমাৰ বেয়া ভাবি কথাবোৰ কোৱা নাছিলো, কিন্তু কিন্তু কি বিবেকৰ পাগলামীবোৰ আমি আগৰ পৰা দেখি আহিছো। দুনাই তুমি তাক বেয়া পথলৈ যাবলৈ ঠেলি নিদিবা, মোৰ সেইটোৱেই ৰিকুৱেষ্ট। বাকী তোমাৰ কথা, কি কৰা? Thank you.
পৰি, তুমি যোৱাই নেকি? চোৱাচোন, দাদাৰ এতিয়ালৈকে খা খবৰে নাই, ক'ত বা গ'ল? কি, ইছু ৰুমত নাই? নাই বাবেতো মই অকলে যোৱাৰ কথা ভাবিছো, মই গৈ থাকো দিয়া। পৰি, অলপ সময় ৰৈ দিয়া, মই ৰেডি হৈ আহি আছো। মা, তুমি যাব নালাগে দিয়া, মই বেছি দেৰি নকৰোঁ নহয়, যাম আৰু আহিম। কিন্তু তোমাৰ কি, মই হেৰাই থাকিম বুলি চিন্তা হৈছে। এটা কথা কি জানা, তোমাতকৈ এতিয়া মই অলপ হ'লেও বেছিকৈ ঠাইবোৰ চিনি পোৱা হৈছো। বাহিৰলৈ গৈ তুমিহে হেৰাই থাকিবা, পাছত আমি বিচাৰি ফুৰিব লাগিব। বাৰু, অঁ, এতিয়া দেৰি কৰি নাথাকিবা, যোৱা সোনকালে, কিবা প্ৰব্লেম হ'লে ফোন কৰিবা। অ'কে। তোমাতকৈ এতিয়া মই অলপ হ'লেও বেছিকৈ ঠাইবোৰ চিনি পোৱা হৈছো। বাহিৰলৈ গৈ তুমিহে হেৰাই থাকিবা, পাছত আমি বিচাৰি ফুৰিব লাগিব। এজনী পলি নহয়নে? তোমাক লগ পালো, ভালেই হল। আচলতে মই তোমাক দুটামান কথা কব লগা আছিল। কি কথা? বিবেকক তুমি কিমান ভাল পোৱা? মানে ভালপোৱাবোৰ জুখিব পাৰি জানো? বিবেকক মই কিমান ভাল পাওঁ সেয়া তুমি জানিব নালাগে। যদি আমাৰ মাজত কিবা প্ৰব্লেম হয় সেয়া আমি নিজেই ছল্ভ কৰিম। তুমি তাৰ বাবে মূৰ ঘমাই থাকিবলৈ কোনো দৰকাৰ নাই। তুমি মোক কেনেকৈ ক'বা বুলি ভবা নাছিলোঁ। ময়ো তোমাৰ বেয়া ভাবি কথাবোৰ কোৱা নাছিলোঁ, কিন্তু কিন্তু কি, বিবেকৰ পাগলামীবোৰ আমি আগৰ পৰা দেখি আহিছোঁ। দুনাই তুমি তাক বেয়া পথলৈ যাবলৈ ঠেলি নিদিবা, মোৰ সেইটোৱেই ৰিকুৱেষ্ট। বাকী তোমাৰ কথা, কি কৰা? আচ্ছা, বিবেকে মানে তোমাক এইবোৰ ক'বলৈ পঠিয়াইছে? মোক কোনেও পঠোৱা নাই, মই নিজে আহিছোঁ। মই যিটো দেখি আহিছোঁ তাৰ ওপৰত ভিত্তি কৰিহে কথাবোৰ কৈছোঁ। তোমাক দুখ দিয়া ইচ্ছা মোৰ অলপো নাই। যদি মোৰ কথাৰে কিবা তোমাক দুখ দিছে তাৰ বাবে মোক ক্ষমা কৰি দিবা। ঘৰলৈ যাবা নিশ্চয়? মোক লৈ প্ৰব্লেম হ'ল? মানে মানে আৰু কি, দিনৰ দিনটো তাই তোমাক বিচাৰি হাহাকাৰ কৰি থাকিলে আৰু এটা সময়ত গৈ তাই এনেকুৱা বিহেভ কৰিলে যে তাই অকলে শ্বপিঙত যাব পৰা হ'ল আৰু গ'লো, তাই আজি মোকো খাতিৰ নকৰিলে। কি, তাই তোমাক বেয়াকৈ ক'লে নিমা? ৰ'বা, মই তাইক ফোন কৰি আছোঁ। তাৰমানে তুমি মই ইয়াৰ পৰা যোৱাটো বিচাৰিছা? পৰি, তুমি মনে মনে থাকিলা যে, কিবা এটাতো কোৱা। তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি, তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি। হেল্ল', তুমি ক'ত আছা পৰি? গুৱাহাটীত। ময়ো। তুমি চাগে বাহিৰলৈ ওলাই আহিছা ন? তুমি কেনেকৈ গম পালা? মই যে তোমাক দেখি আছো তেনেকৈ গম পালো। কি, তোমাৰ সন্মুখতে থকা টিচপখনলৈ চোৱা। ৰেডি হ'লা নে? পৰি ঘৰত নাই। কি, নাই? তাই অকলে গ'ল নেকি? অঁ, গ'ল। তুমি অকলে কিয় যাব দিলা মা? তাইতো অলপ সময় মোলৈ ৱেইট কৰিব পাৰিলে হয়। তুমিও যাওঁ দেই। মই একো কোৱা নাই দেই, তাই নিজ ইচ্ছামতে বাহিৰলৈ গৈছে। তোমাৰো যদি ক'ৰবালৈ যাবলৈ মন গৈছে যোৱা, গৈ আহা। মা, তুমি মোক এনেকৈ কৈছা যে কিয়? মই একো বেলেগ ধৰণে কোৱা নাই। তোমালোকৰ যি ধৰণে ফুৰা চকাৰ প্ৰতি মনটো বাঢ়ি গৈ থকা হৈছে দেখিয়ে ভাল লাগিছে। আৰু এনেকুৱা যদি চলি থাকে
মোরতো ইয়াত প্রয়োজনই নাই। মই জি বুঝিছো, এতিয়া পরি উপর থাক খংখিনি তুমি মোর উপর জারিবা। খং আর তোমালোকক এতিয়া মই তোমালোকৰ উপর খং করে নিজের এনার্জি লস করে না থাকো, বহুত হল। কি হল মা, মোক বুঝাই কবানে মই করলো কি যার বাবে তুমি মোক এনেকে বারে বারে? তোমাক লৈ এইটো প্রবলেমটো হল। মোক লৈ প্রবলেম হল মানে? মানে আর কি, দিনের দিন তো তাই তোমাক বিচারি হাহাকার করে থাকিলে আর একটা সময় গিয়ে তাই এনেকা বিহেভ করলে যে তাই অকলে শপিং যাব পৰা হল আর গলো তাই আজি মোকো খাতির নকরলে। কি তাই তোমাক বেগে কলে নিমা? রবা মই তাক ফোন করে আসো। নালাগে, তুমি এতিয়া আমার ঘরলে যাব নালাগে। নাভাবিবা যে তুমি ইয়ালৈ অহা বাবে মই বেয়া পাইছো, কিন্তু তুমি ঘরলে যাওয়া কথাটো লৈ মই এতিয়া একসেপ্ট কৰিব পৰা নাই। কিয় পৰি, মই তো তোমাক একো বেলেগ রিকুয়েস্ট কৰা নাছিলো, মই কেৱল তোমাৰ ফেমিলিৰ লগত চিনাকি হোৱাটোহে বিচাৰিছিলো। তুমি বিচৰাৰ ধৰণে মই কৰিব নোৱাৰো সমীৰণ। পৰি, আচ্ছা তাৰমানে তুমি মই ইয়াৰ পৰা যোৱাটো বিচাৰিছা? পৰি, তুমি মনে মনে থাকিলা যে কিবা এটাতো কোৱা। পৰি, মই একমাত্ৰ তোমাৰ কাৰণে গুৱাহাটীলৈ গুচি আহিছো, কেৱল তোমাৰ কাৰণে, বিশ্বাস কৰা। তুমি আজি যাবানে থাকিবা? এতিয়ালৈকে একো ভবা নাই। বলা, ক'ৰবাত বহি পেলাই কথা পাতো। তোমাৰ শ্বপিং পাছত কৰিম। তন সদা সেৱালিত মন তুলসীৰ ফুট গ'ল।